আজি মই সেবাৰ ৰিজাল্টৰ আৰু এটা মানে স্পেচিয়েল টপিকছৰ বিষয়ে ইয়াত আলোচনা কৰিবলৈ ওলাইছোঁ। টপিকছটো হৈছে যিসকল ল'ৰা ছোৱালীয়ে ভাল ৰিজাল্ট কৰিছে সিহঁতক বিভিন্নজনে বিভিন্ন ধৰণে সম্বৰ্ধনা জনাইছে, সিহঁতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছে আৰু লগতে বিভিন্নজনে বিভিন্নজনক সহায়ৰ হাত আগবঢ়াইছে। কিন্তু যিসকল ল'ৰা ছোৱালীয়ে মানে থাৰ্ড ডিভিশ্যনত পাছ কৰিছে জাষ্ট, সেইসকল ল'ৰা ছোৱালীৰ বাবে কোনোবাই কিবা ধৰণৰ চিন্তা কৰিছেনে? সিহঁতৰ মাজত হয়তো বহুতো দুখীয়াল আছে, সিহঁতৰ কথা কোনোবাই চিন্তা কৰিছেনে? নিশ্চয় কৰা নাই। তেনেকুৱা মানুহ মই জনামতে বহুত কম আছে। কিন্তু হঠাৎ এটা বৰ মানে আনন্দ লাগিল শুনি আৰু চাইও, কোনোবা এজন হয়তো এটা ভিডিঅ'ত মানে সি পোষ্ট কৰিছে, ফেচবুকত পোষ্ট কৰিছে যে মই মোৰ গাঁৱৰ যিসকল ল'ৰা ছোৱালীয়ে থাৰ্ড ডিভিশ্যনত পাছ কৰিছে সিহঁতক সম্বৰ্ধনা জনাম, সিহঁতক ফুলাম গামোচা দিম আৰু কিবাকিবি সহায় কৰিব বুলি। কিন্তু সেইজন কোন আপোনালোকে হয়তো কোনোবাই গম পাইছে, হয়তো কোনোবাই পোৱা নাই। সেই মহান ব্যক্তি মই মহান বুলিয়েই ক'ম, কাৰণ তেনেকুৱা ব্যক্তি মই আগতেই কৈছোঁ বহুত কম আছে। সেই ব্যক্তিজন হ'ল আমচোৰ বিলাচীপাৰা জিলা আমচোৰ সাধাৰণ সম্পাদক মোস্তাফিজুৰ ৰহমান। সি লগতে আৰু বিভিন্ন ধৰণৰ মানে ভাল ভাল পোষ্ট দিছে, আৰু যিসকল ল'ৰা ছোৱালীয়ে এই পৰীক্ষাত মানে উত্তীৰ্ণ হ'ব পৰা নাই, অৱতীৰ্ণ হৈছে, সেইসকলৰ কাৰণে ছামাৰ ভেকেশ্যনত কিবা স্পেচিয়েল এটা মানে টিউশ্যনৰ ব্যৱস্থা কৰাৰ কথাও সি চিন্তা চৰ্চা কৰিছে। মই মোৰ ফালৰ পৰা মানে মোস্তাফিজুৰ ৰহমানক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সি আচলতে তেনেকুৱা আৰু বহুত সামাজিক কাম কৰি আহিছে ষ্টুডেণ্ট লাইফৰ পৰা, এতিয়াও কৰি আছে, মানে বিভিন্ন ধৰণৰ সামাজিক কামত সি জড়িত হৈ আছে। এই সকলোৱে জানে আমাৰ বিলাচীপাৰা জিলা আমচোৰ সাধাৰণ সম্পাদক হিচাপে সি মানে বিভিন্ন ধৰণৰ কাম কাজ কৰি আছে। বানপানীৰ সময়তো সি বিভিন্ন ধৰণৰ সহায়ৰ হাত আগবঢ়াইছে। লগতে এটা বৰ আনন্দদায়ক কথা হ'ল যে ধুবুৰী জিলাৰ যিসকল ল'ৰা ছোৱালীয়ে মানে 85+% পাইছে আৰু দুখীয়া ঘৰৰ ল'ৰা, সেইসকলৰ মানে পঢ়া শুনাৰ কাৰণে সম্পূৰ্ণ ব্যৱস্থা কৰাৰ মানে কথা সিহঁতে চিন্তা কৰিছে। সেইটো বাবে মই মোস্তাফিজুৰ ৰহমানক তথা সিহঁতৰ সহকৰ্মীসকলক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাকৈ এইটো এটা আদৰণীয় পদক্ষেপ, এনেকুৱা মানুহ আমাৰ সমাজত আৰু মানে জন্ম হ'ব লাগে যিসকলে মানে থাৰ্ড ডিভিশ্যন পোৱা সকলকো সম্বৰ্ধনা জনায়। হয়তো কোনোবাই ভাবিব পাৰে এইটো এটা ইনচাল্ট কৰিছে, কিন্তু নহয়। থাৰ্ড ডিভিশ্যন পোৱা সকলক যদি আমি এনেকৈ ইনস্পায়াৰ কৰিব পাৰোঁ আৰু সিহঁতক যদি আমি ভালকৈ মটিভেশ্যন দি যাতে HS ছেকেণ্ড ইয়াৰ এক্সাম যিটো আছে তাত যাতে সিহঁতে ভাল ৰিজাল্ট কৰিব পাৰে সেইটোৰ কথা মানে সিহঁতক আমি কওঁ, তেন্তে নিশ্চয় সিহঁতে ভাল এটা ৰিজাল্ট কৰিব বুলি মই ভাবোঁ। সেইকাৰণে মই ভাবোঁ সকলো মানুহেই তেওঁৰ ঘৰৰ ওচৰে পাঁজৰে যিসকল ল'ৰা ছোৱালী ভালকৈ পৰীক্ষাত উত্তীৰ্ণ হ'ব পৰা নাই, মানে কম মাৰ্ক পাই পাছ কৰিছে, সেইসকলক তেনেকুৱা এটা ক্ৰিয়াভাৱে সিহঁতক মানে ইনস্পায়াৰ কৰিব লাগে যাতে সিহঁতে ভাল এটা মানে ফলাফল দেখুৱাব পাৰে নেক্সট ইয়াৰ বা কামিং এক্সাম। সেয়ে মানে মই অৱশেষত আকৌ এবাৰ মোস্তাফিজুৰ ৰহমান তথা তাৰ সহকৰ্মীসকলক মোৰ ফালৰ পৰা মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে মোস্তাফিজুৰ ৰহমানৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এইখিনিয়েই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে অৱশ্যেই লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব।